ব্লগৰ আন এটি ব্লগলৈ আপোনালোক সকলোকে পোনপ্ৰথমে স্বাগতম জনাইছোঁ। লগতে সকলোকে পুনৰবাৰ ভোগালী বিহুৰ হিয়াবোৰে ওলগ যাচিছোঁ। ইমান বেছি ঠাণ্ডা, মানে বিহু বুলি অকণমানো ৰ'দ নাই, কিন্তু তথাপি বৰমাহঁতে সকলোৱে মিলি পেলাই প্ৰসাদ দি আছে আৰু মই বিহুৰ যা যোগাৰ, মানে পিঠা পনা মায়ে মই বনাই লাগি পেলাই কিবাকিবি অলপ বনালোঁ। তাকে দেখাম আপোনালোকক কি কি বনালোঁ। ফাৰ্ষ্টে জলপান মেইন হয়, হয়নে? সেইটোতো আছেই। বলক তেনেহ'লে কি কি বনালোঁ প্ৰথমে সেইটো চাই ল'ব। আৰু মায়ে মই মিলি কি কি পিঠা বনালোঁ আপোনালোকক কৈ দিওঁ, গোটেইখিনি দেখুৱা নাই, অলপ দেখাইছোঁ। এইটো হৈছে তিলপিঠা, ইয়াৰে নাৰিকল দিও বনাইছিলোঁ, লগতে এইটো বৰপিঠা আৰু এইটো হৈছে চচ পিঠা, এইটো হৈছে ঘিলা পিঠা, এইটো লস্কৰা আৰু এইটো পকা মিঠৈ, সেয়াই বনাইছিলোঁ আৰু একো বনোৱা নাই। আপোনালোককো দেখাই দিলোঁ। বিহু বুলি ক'লে আচলতে অকণমান সাজি কাচি থকাটো মানে দৰকাৰ, মানে ভাল লাগে কিবা এটা বিহুৰ কিবা এটা গেটআপ দিব পাৰিলে। গতিকে অকণমান চেষ্টা কৰোঁ কি কৰিব পাৰোঁ নিজকে, চাই থাকক। লগতে ছাবস্ক্রাইব কৰি দিব যিসকল নতুন। আজিলৈ আহিছোঁ, আকৌ লগ পাম আমাৰ এনিভাৰ্চাৰি ব্লগটোৰ সৈতে। আশা কৰিছোঁ আপোনালোকে তেতিয়ালৈ মোৰ লগত কানেক্ট হৈ থাকিব। বাই বাই।